বন্ধুসকল মই আজি লৈ আহিছো আপোনালোকৰ কাৰণে এনেকা এটা মেথ সলিউশন বেস্ট এপ জি এপটো যোগেদি আপোনালোক মেথ একেবাৰে সহজতে উলাব পাৰিব বা মেথছৰ সলিউশন একেবাৰে সহজতে কৰিব পাৰিব তাৰ কাৰণে আপোনাক কোনো বেলেগ একো প্ৰয়োজন নাই তাত আপোনাৰ অকল মোবাইল হলে হৈ যাব আপোনাৰ যি স্মাৰ্টফোন আপোনাৰ হাতত আছে সেই স্মাৰ্টফোনৰ পৰা কৰিব পাৰিব আপুনি মেথছৰ সলিউশন একেবাৰে সহজতে হেল্ল' বন্ধুসকল মই এণ্টনি তত্ন স্বাগতম জনাইছোঁ আপোনালোকক আপোনালোকৰ লাভদায়ক মোৰ এই আসামিজ এডুকেশ্যন এণ্টনিজ টিচিং চেনেলটোলৈ নকৰো কৰো সময় বৰবাদ বলক কৰো আমাৰ ভিডিঅ'টো ষ্টাৰ্ট বন্ধুসকল মেথ বা অংক কৰাটো আপোনাৰ বাবে জটিল হৈ পৰিছে নেকি জটিল হৈ পৰিছে কিবা এটা অংক কৰিছে বা কিবা এটা মেথ কৰিছে তাৰ সূত্ৰ মতে ভাগ বহাইছে কিন্তু উত্তৰটো ভালদৰে ওলোৱা নাই বা এনচাৰ শ্বিটত যেনেকৈ দিয়া আছে তেনেকৈ শুদ্ধকৈ ওলোৱা নাই আপুনি ক'ত ভুল কৰিছে কেনেকৈ ভুল কৰিছে আপোনাৰ ওচৰত কোনো শিক্ষক বা কোনো টিচাৰ নাই তেনেহ'লে কেতিয়া এতিয়া কেনেকৈ চলিউশ্যন কৰিব ময়ো যেতিয়া এনেকৈ কৰোঁ কোনোবা মোৰ ওচৰত যদি কেতিয়াবা টিউচন আহে তেতিয়া মই কি কৰোঁ ময়ো এটা এপছ এনেকুৱা ইউজ কৰোঁ যি এপছৰ পৰা মই শুদ্ধ উত্তৰটো বিচাৰি পাওঁ আৰু তাৰ ফলাফল বহুত ভালদৰে ওলায় সম্পূৰ্ণ ব্যাখ্যা কৰা থাকে আৰু পূৰা ছিষ্টেমেটিকেলি থাকে তাত কেলকুলেশ্যন বা নিজে টাইপ কৰিও কৰিব পাৰে বা নিজৰ এপ্লিকেশ্যনটোৰ কেমেৰা যি কেমেৰা আছে সেই কেমেৰাটোৰ পৰা স্কেন কৰিও উত্তৰটো ওলাব পাৰে বহুত সহজ এটা এপ লৈ আহিছোঁ আপোনালোকৰ কাৰণে এই এপটো পাবৰ কাৰণে তলৰ ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে বা আপুনি প্লে ষ্টোৰত গৈ চাৰ্চ কৰিব পাৰে ফটোমেথ বুলি মোবাইলৰ হোম স্ক্ৰীণৰ পৰা প্লে ষ্টোৰত যাওক তাত টাইপ কৰক ফটোমেথ বুলি PHOTOMATH ইয়াত আহি যাব ক্ৰছ কেইটা এইটো ৰঙাকৈ সেইটোৱে হয় তাত ক্লিক কৰক মোৰ ইয়াত অলৰেডি ইনষ্টল কৰা আছে আপডেট কৰি লওঁ মই আপোনালোক ইনষ্টল কৰি লওক অপেন কৰক এনেকুৱা ইণ্টাৰফেচ হৈ ওলাব তাৰপাছত আহি যাব ডাইৰেক্ট কেমেৰা তাৰমানে স্কেন কৰি আপুনি এনচাৰ ওলাব মই ইয়াত এতিয়া টাইপ কৰি দেখুৱাইছোঁ এ প্লাছ বি হল স্কুৱাৰ এতিয়া ইয়াত দেখুওৱা ৰঙা বাটনটোত ক্লিক কৰি দিয়ক ক্লিক কৰিলে এতিয়া হৈ আছে তাত ওলাই গ'ল ইয়াত কেনেকৈ কেনেকৈ ওলাই ওলোৱা হৈছে তাৰ পৰা ডিটেইল দিয়া আছে তাত চাব পাৰিব একেবাৰে সহজ পদ্ধতিৰে ইয়াত দেখুওৱা হৈছে এনেদৰে কৰিব পাৰে নহ'লে আপুনি টাইপ কৰিও কৰিব পাৰে কেমেৰা নকৰি টাইপ কৰিও কৰিব পাৰিব এই যি এপছৰ কথা কৈছোঁ সেই এপটো বহুত ভাল ময়ো ইউজ কৰোঁ এই এপটোৰ বিষয়ে মই আগতে জনাইছোঁ আৰু এই এপটোৰ লাভ উঠাব পাৰিব আপুনি বা আপোনাৰ ওচৰৰ পাজৰৰ কোনোবা শিক্ষাৰ্থী বা আপোনাৰ ওচৰত কোনোবা টিউচন কৰিব আহে বা আপোনাক কোনোবা সুধিব বিচাৰে তেনেহ'লে আপুনি এই এপটোৰ যোগেদি আপুনি তাক সহায় কৰিব পাৰে বা সহায় আগবঢ়াব পাৰে এই এপটোৰ যোগেদি এই এপটো বহুত লাভদায়ক হয় এই এপটোক মিছ নকৰিব আপুনি ইনষ্টল কৰক নিজৰ মোবাইলত বা বেলেগক কৰাব পাৰে আৰু সিহঁতক লাভ উঠাব দিব পাৰে এই এপটোৰ যোগেদি এনেকুৱা মানে থাকোঁ বহুত অনুপ্ৰেৰণ তথ্যৰ ভাণ্ডাৰ সেয়েহে চেনেলটোক ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন প্ৰেছ কৰি লওক যাতে আগলৈ মোৰ এনেকুৱা দৰে এডুকেশ্যনেল ভিডিঅ' পাই থাকিব নিজৰ মোবাইলত সকলোকে ধন্যবাদ